saya tini kor hoye tini hoye dia nijo jo jaga rakho belekotar bhabo na ko oh finally game complete hoy gol aru winner tu etia 500 taka jehetu koisilu to 500 taka dibo laibo নমস্কাৰ মই মজুতি আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল মজুতি মিলি আপোনালোকে সকলোকে মোৰ ইউটিউব চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু আজি ইণ্টাৰেষ্টিং গেম এটা খেলাবৰ কাৰণে আহিছোঁ ইয়ালৈকে আৰু গ্ৰাউণ্ডো চাব পাৰে চ' এইফালে পাৰ্টিচিপেট কৰিবৰ কাৰণে ৰৈ আছে আৰু এজন ইয়াত আছে কেমেৰামেন হৈ আছে আৰু গেমটো এনেকুৱা চ' ইয়াত ইয়াত প্ৰত্যেকটো জেগাত মানে আটাৰ লগতে মটৰ মিক্স কৰা আছে ইয়াতো আছে আৰু ইয়াত চবতে মানে পাঁচটা পাঁচজন কেণ্ডিডেট সেইফালে আছে পাঁচজন কেণ্ডিডেটৰ কাৰণে ইয়াত পাঁচটা দিয়া আছে চ' গেমটো কেনেকুৱা হ'ব আপোনালোকক দেখাই আছোঁ আপোনালোকক ক'লে আপোনালোকে বুজি নাপাব চ' চালে গম পাব সেইকাৰণে গেমটো ষ্টাৰ্ট কৰিম চ' আপোনালোকে ভিডিঅ'টো আগলৈ চাই চ' ভিডিঅ'টো আগলৈ চাই থাকিব গেমটো মানে তেতিয়া ইণ্টাৰেষ্টটো বুজি পাব আৰু বৰ হাঁহিবলৈ গেম হয় চ' আপোনালোকে ভিডিঅ'টো স্ক্ৰীণ আগলৈ চাই থাকিব তিনি মিনিট টাইম নিজৰ নিজৰ জেগাত আকৌ বেলেগ তাত ভাবো নোৱাৰ আকৌ একো নহয় বহুত সময় আছে যা এতিয়াও কৰ ভালকে কৰ ভালকে কৰ ভিডিঅ'টো কিবা এটা কৰিবি আকৌ ৱাও মজা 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 খেলিছে বহুত সময় আছে তহঁতি ইমান স্পীডকৈ কৰিব নালাগে নহয় একো নহয় একো নহয় এইকেইটা আনি লওক আউট এটা আউট একো নহয় বহুত সময় আছে এক মিনিটে হোৱা নাই তিনি মিনিট দিছোঁ ন তহঁতক তোৰ পাঁচটা হৈ গ'ল নি অ ছটা অ উইনাৰ ছটা হৈ গ'ল তাৰ চ' ফাইনেলি গেম কমপ্লিট হৈ গ'ল আৰু উইনাৰটোক এতিয়া 500 টকা যিহেতু কৈছিলোঁ চ' 500 টকা দিব লাগিব উইনাৰটো মাতিছোঁ ওচৰলৈ তুমি হাতটো বুজাবি দেই হাতটো উঠাই দে আকৌ ক'লে চ' হিচাপ কৈছো বেছি সাত আঠ ন আৰু এবাৰ আছে আৰু এবাৰ আছে দহ চাবা চাৰ চাপে বজা আৰু নামটো কোৱা আকৌ এই নাম কি তোৰ কৌশিক জৈন হা এয়া আমাৰ মঞ্চত উপস্থিত হৈছে কৌশিক জৈন চ' ষ্টাৰ্ট কৰো এক হিচাপ কৰা তহঁতি চাৰি পাঁচ চাবা চাৰ চাপৰি বজা এই তিনি ক'ৰ হৈছে তিনি হৈছে এতিয়া গুড দহ চাবাছ হাত চাপৰি বজা এতিয়া আমাৰ
তো ডাঙর যে এখান তুক বিশ বাড়ি করে এক পাঁচ বিশ বার ডাঙর আছে কত আৰু দহ বাৰ ভালকে কৰ ভালকে অ আকৌ দহৰ পৰা এঘাৰৰ পৰা হিচাপ কৰিব লাগিব এতিয়া এঘাৰ হিচাপ কৰিবি দেই আৰু পিছলৈ যাবি মটন খাই পেলালি যে আমাৰ শুভমিয়ে আছে নে এই এইটো নহব নাই নাই কৰিব লাগিব তই মটন পেলালি নে বাকীবোৰ পেলোৱা নাই পোন্ধৰ হৈছে ষোল্ল এইটো নহব নহব আৰু আৰু ষোল্ল আৰু দুবাৰ আছে আৰু দুবাৰ আছে ওঠৰ বিশ বাৰ হোৱা নাই আৰু দুবাৰ আছে ওঠৰ বা ঊনৈছে হয় কৰ কপৰাত কৰ আৰু দুবাৰে আছে যেনে কৰ আৰু একবাৰে আছে অঁ বাকীবোৰে এতিয়া আপোনালোকে পানিছমেণ্টটো চালে কেনেকুৱা হ'ল চ' ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কি ছাবস্ক্রাইব চ' এইটো কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি থৈ দিব যাতে মোৰ নেক্সট ভিডিঅ' আহিলে আপোনালোকে সোনকালে পায় চ' আজিলৈ বাই বাই ইয়াৰ পাছৰ নেক্সট ভিডিঅ'টো আহিব এই ৰাধিকা ফাৰ্ম আপোনালোকে ইউটিউবত চাৰ্চ কৰিলেও পাব মানে যাম বুলি ভাবিছোঁ চ' নেক্সট ভিডিঅ'টো ৰাধিকা ফাৰ্মৰ ভিডিঅ' পাব চ' আজিলৈ বাই বাই